নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তুলৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে নতুন দৰ্শকসকলে। আৰু যিসকল ব্যক্তি বা লোকে অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে আপোনালোকক, যিসকল ব্যক্তিয়ে মোৰ এই ভিডিঅ'সমূহ চাই তেওঁলোকে যদি ভিডিঅ'সমূহ অন্তলৈকে চাই, শেষলৈকে চাই, আধাতে স্কিপ কৰি আধাতে সমাপ্ত কৰি নাচায়, তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত অলপ জটিল হ'ব পাৰে। কাৰণ আপোনালোকে সকলোৱে জানে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া, সেইকাৰণে মই এই অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে এই অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে some key points about gratuity for government employees. এই গ্ৰেচুইটিৰ বিষয়ে মই লাষ্ট এটা ভিডিঅ' বনাইছিলোঁ। তাত মই গ্ৰেচুইটিটো কেনেদৰে ভাগ কৰা হয় আৰু উইডো এগৰাকীয়ে গ্ৰেচুইটিটো কিমান কিমান অংশ পাব সেই বিষয়ে মই লাষ্ট ভিডিঅ'টোত আলোচনা কৰিছিলোঁ। আজি যিটো বিষয়বস্তু মই আনিছোঁ সেইটো গ্ৰেচুইটিৰ ওপৰতে হ'ব। আজিৰ বিষয়বস্তুটো গ্ৰেচুইটিৰ ওপৰত হ'ব যদিও তাৰ বিষয়বস্তু এনেকুৱা ধৰণৰ some key points about gratuity for government employees. যিসকল চৰকাৰী চাকৰিয়াল আছে, চৰকাৰী চাকৰিয়াল বুলি ক'ব পাৰোঁ বা অৰ্গেনাইজেশ্যনত কাম কৰা ব্যক্তিৰ কথাও আমি ক'ব পাৰোঁ। গ্ৰেচুইটিৰ বিষয়ে তেওঁলোকে কেতবোৰ জানিবলগীয়া কথা আছে, যাক আমি কি পইণ্টছ বুলি কওঁ, সেই বিষয়ে মই চমুকৈ ক'ম। আৰু আছাম গভৰ্ণমেণ্ট এমপ্লয়িৰ গ্ৰেচুইটিৰ ওপৰত মই চমুকৈ এটা আভাস আপোনালোকক দিবলৈ চেষ্টা কৰিম। এতিয়া আহিছোঁ গ্ৰেচুইটি কি পইণ্টছবিলাক, ইম্পৰ্টেণ্ট পইণ্টছবিলাক যিটো জানিব লাগে আপোনালোকে যিখন গভৰ্ণমেণ্ট এমপ্লয়ি আছে বা অৰ্গেনাইজেশ্যনত কাম কৰা যিসকল ব্যক্তি আছে। গ্ৰেচুইটিৰ সংজ্ঞাটো মই আগৰ ভিডিঅ'টোত কৈছোঁৱেই, তথাপি মই আকৌ এবাৰ কৈ দিছোঁ। গ্ৰেচুইটি ইজ এ লাম্প ছাম পে'মেণ্ট that an employer gives to an employee as a token of appreciation for their long-term service. It is a financial safety net for employees when they leave, retire from their organization, establishment or department. অৰ্থাৎ এই গ্ৰেচুইটিটো হৈছে এটা লাম্প ছাম এমাউণ্ট যিটো এমপ্লয়াৰে এমপ্লয়িক দিয়ে। তেওঁ লেংথ অফ ছাৰ্ভিচটো চাই তেওঁ যে কাম কৰিছে বহুদিন, সেইটো এপ্ৰিচিয়েশ্যনৰ টকেন হিচাপে এই গ্ৰেচুইটি এমাউণ্টটো দিয়া হয়। আৰু এইটো এটা ফিনেন্সিয়েল ছেফটি নেট হিচাপেও গণ্য কৰা হয়। যেতিয়া এমপ্লয়ীজন ৰিটায়াৰ হ'ব, চাকৰিৰ পৰা ৰিটায়াৰ হ'ব বা ৰেজিগনেশ্যন দিব বা তেওঁ ঢুকাই যায়, তেনেকুৱা ক্ষেত্ৰত এই গ্ৰেচুইটি এমাউণ্টটো এজন এমপ্লয়ীয়ে পাব পাৰে। এতিয়া আহিছোঁ চাম কি পইণ্টছৰ ওপৰত এবাউট গ্ৰেচুইটি ফৰ গভৰ্ণমেণ্ট এমপ্লয়িজ। কেতবোৰ ইম্পৰ্টেণ্ট পইণ্টছ আছে যিবিলাক জনাটো উচিত চৰকাৰী চাকৰিয়ালসকলে, আৰু তেওঁলোকে বহুতে হয়তো জানে। অলপ মন দি শুনিব কি পইণ্টছসমূহনো কি। 1 নম্বৰতে, টু বি এলিজিবল ফৰ গ্ৰেচুইটি এন এমপ্লয়ী মাষ্ট হেভ ৱৰ্ক ফৰ দি অৰ্গেনাইজেশ্যন ফৰ এটলিষ্ট ফৰ 5 years. গ্ৰেচুইটিটো পাবৰ কাৰণে এমপ্লয়ীজনে এটলিষ্ট অৰ্গেনাইজেশ্যনত হওক, ডিপাৰ্টমেণ্টত হওক বা তেনেকুৱা ধৰণৰ ইনষ্টিটিউশ্যনত হওক 5 বছৰ কাম কৰিব লাগিব, তেতিয়াহ'লে এলিজিবল হ'ব ফৰ গ্ৰেচুইটি। ইয়াৰ পিছৰটো হৈছে দি এমাউণ্ট অফ গ্ৰেচুইটি এন এমপ্লয়ী ৰিচিভছ ইজ বেছড অন দেয়াৰ লাষ্ট ডন চেলাৰী এণ্ড দি টোটেল নাম্বাৰ অফ ইয়াৰ্ছ অফ ছাৰ্ভিচ। গ্ৰেচুইটিৰ যিটো এমাউণ্ট হ'ব সেই এমপ্লয়ীজনৰ, তেওঁ যিটো এমাউণ্ট ৰিচিভ কৰিব সেইটো বেছ কৰিব তেওঁৰ লাষ্ট ড্ৰন চেলাৰীৰ ওপৰত আৰু টোটেল নাম্বাৰ অফ ইয়াৰ্ছ অফ ছাৰ্ভিচ, তেওঁ টোটেল কিমান দিন কাম কৰিলে, কিমান বছৰ কাম কৰিলে তাৰ ওপৰত ডিপেণ্ড কৰিব গ্ৰেচুইটি এমাউণ্টটো। ইয়াৰ পিছৰটো হৈছে এন এমপ্লয়ী মে বি এলিজিবল ফৰ গ্ৰেচুইটি বিফৰ 5 years ইফ দে বিকাম ডিচেবল ডিউ টু এন এক্সিডেণ্ট অৰ ডিজিজ। এইটো বৰ গুৰুত্বপূৰ্ণ কথা। এন এমপ্লয়ী মে বি এলিজিবল, এজন চাকৰিয়াল
এলিজিবল হ'ব গ্ৰেচুইটিৰ কাৰণে 5 বছৰৰ আগতেও গ্ৰেচুইটিটো পাব পাৰে এমপ্লয়ীজনে। 5 বছৰ আগতে যিহেতু কৈ আহিছোঁ যে 5 বছৰ হ'ব লাগিব, তেতিয়াহে তেওঁ এলিজিবল ফৰ গ্ৰেচুইটি হ'ব। কিন্তু এনেকুৱা ধৰণৰ কেতবোৰ পৰিস্থিতি আছে, যদি এক্সিডেণ্ট হৈছে এমপ্লয়ীজনৰ বা কিবা ডিজিজ হৈছে, তাৰ কাৰণে এটা ডিচেবল হৈ গ'ল, কিন্তু চাকৰি 5 বছৰো হোৱা নাই, তেনেকুৱা ক্ষেত্ৰত কিন্তু এই এমপ্লয়ীজনে এলিজিবল হ'ব ফৰ গ্ৰেচুইটিৰ কাৰণে। ইয়াৰ পিছৰটো হৈছে এন এমপ্লয়ী ফৰফিটছ their right to gratuity if they resign for reasons other than taking up another government job. এজন চৰকাৰী চাকৰিয়ালে তেওঁৰ গ্ৰেচুইটি পোৱাৰ যিটো অধিকাৰ, যিটো ৰাইট, সেইটো তেওঁৰ ফৰফিট হ'ব পাৰে, জব্দ হ'ব পাৰে, যদি তেওঁ ৰিজাইন দিয়ে। কিহৰ কাৰণে ৰিজাইন দিছে? বেলেগ গভৰ্ণমেণ্ট জবত যাবৰ কাৰণে। তেনেকুৱা পৰিস্থিতিত কিন্তু তেওঁ যিটো গ্ৰেচুইটি ক্লেইম কৰাৰ, দাবী কৰাৰ যিটো অধিকাৰ, সেইটো তেওঁৰ ফৰফিট হ'ব পাৰে, জব্দ হ'ব পাৰে। ইয়াৰ পিছতে হৈছে এন এমপ্লয়িজ গ্ৰেচুইটি মে অলছ' বি ফৰফিটেড ইফ দে আৰ টাৰ্মিনেটেড ফৰ disorderly conduct, violence or any other act that constitutes a moral turpitude offense. এজন চৰকাৰী চাকৰিয়ালৰ গ্ৰেচুইটিটো ফৰফিট হ'ব পাৰে, জব্দ হ'ব পাৰে, যদি তেওঁক টাৰ্মিনেট কৰি দিয়া হয় চাকৰিৰ পৰা। কিহৰ কাৰণে টাৰ্মিনেট কৰা হ'ল? ফৰ ডিছঅৰ্ডাৰলি কণ্ডাক্ট, অৰ্থাৎ তেওঁৰ কণ্ডাক্টটো বৰ সুবিধাজনক নহয়। ভায়লেন্সৰ কাৰণে তেওঁক যদি টাৰ্মিনেট কৰে, তেওঁৰ কণ্ডাক্ট যদি ঠিক নহয়, ভায়লেন্সৰ কাৰণে তেওঁ যদি ভায়লেন্স কৰে, তেতিয়াও তেওঁক টাৰ্মিনেট যদি কৰি দিয়ে, বা তেওঁৰ কণ্ডাক্টটো সুবিধাজনক নহয়, অৰ এনি আদাৰ এক্ট যিটোৱে এটা মৰেল টাৰ্পিচিউড অফেন্সৰ সৃষ্টি কৰে, তেনেকুৱা ধৰণৰ পৰিস্থিতিত তেওঁৰ গ্ৰেচুইটিটো ফৰফিট হ'ব পাৰে, অৰ্থাৎ জব্দ হ'ব পাৰে, নাপাব পাৰে। ইয়াৰ পিছৰটো হৈছে ইফ এন এমপ্লয়াৰ ডাজ নট পে গ্ৰেচুইটি উইদিন 1 month অফ এন এমপ্লয়িজ লাষ্ট ডে অফ এমপ্লয়মেণ্ট, দে মে বি ৰিকোৱাৰ্ড টু পে ইণ্টাৰেষ্ট। এইটো এটা বৰ গুৰুত্বপূৰ্ণ কি পইণ্টছ ফৰ গ্ৰেচুইটি। ইফ এন এমপ্লয়াৰ ডাজ নট পে গ্ৰেচুইটি, যদি এমপ্লয়াৰজনে বা অথৰিটিয়ে যদি 1 মাহৰ ভিতৰত গ্ৰেচুইটিটো পে'মেণ্ট নকৰে, 1 month of an employee's last day of employment, লাষ্ট ডে অফ এমপ্লয়মেণ্টৰ পৰা যদি 1 মাহৰ ভিতৰত গ্ৰেচুইটিটো যদি পে'মেণ্ট নকৰে, তেতিয়াহ'লে দে মে বি ৰিকোৱাৰ্ড টু পে ইণ্টাৰেষ্ট। তেনেকুৱা পৰিস্থিতিত কিন্তু ইণ্টাৰেষ্টটো দিব লগা হ'ব পাৰে। গ্ৰেচুইটিটো পাব, লগতে ইণ্টাৰেষ্টটো পাব। কেতিয়া? ইফ এন এমপ্লয়াৰ ডাজ নট পে গ্ৰেচুইটি উইদিন 1 month অফ এন এমপ্লয়িজ লাষ্ট ডে অফ এমপ্লয়মেণ্ট, 1 মাহৰ ভিতৰত যদি পে'মেণ্টটো নহয় গ্ৰেচুইটিৰ, তেতিয়াহ'লে কিন্তু ইণ্টাৰেষ্ট দিব লগা হ'ব পাৰে। ইয়াৰ পিছত হ'ল গ্ৰেচুইটি ফৰ, এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কথা কৈছে, গ্ৰেচুইটি ফৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়িজ হাইক বাই 25%। কথাটো মই এইকাৰণে কৈছোঁ, ইম্পৰ্টেণ্ট কাৰণে মই ক'ব বিচাৰিছোঁ, যিটো গ্ৰেচুইটি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ, সেইটো কিন্তু বৃদ্ধি পাইছে বাই 25%, মনত ৰাখিব। June 24, due to this hike in DA, অৰ্থাৎ DNS allowance, to 50%, various components of a central government employees' salary also increased. এইটো গুৰুত্বপূৰ্ণ কথা। চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়ীৰ যিটো গ্ৰেচুইটি, সেইটো হাইক হৈছে, বৃদ্ধি পাইছে বাই 25%। ডিউ টু দিছ হাইক, এই বৃদ্ধিটোৰ কাৰণে ইন এ ডিএ, অৰ্থাৎ DNS এলাৱেঞ্চত টু 50%লৈকে যিটো হাইক হ'ল DNS এলাৱেঞ্চ, ভেৰিয়াছ কম্পনেণ্টছ অফ এ চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়িজ চেলাৰী অলছ' ইনক্ৰিজ। চেণ্ট্ৰেল গভৰ্ণমেণ্ট যিখিনি এমপ্লয়ী আছে, তেওঁলোকৰ বেলেগ যিবিলাক কম্পনেণ্টছ আছে চেলাৰী, সেইবিলাক ইনক্ৰিজ হৈ গৈছে লগে লগে। এতিয়া আহিছোঁ, যিহেতু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কথা অলপ আপোনালোকক মই আলোকপাত কৰিলোঁ, গতিকে আপোনালোকে অলপ জানি থওক যে ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়ী আছামৰ গ্ৰেচুইটি ৰিলেটেড ইনফৰমেশ্যন ফৰ ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ ইন আছাম ইনক্লুড, অৰ্থাৎ অসম গভৰ্ণমেণ্টৰ যিখিনি এমপ্লয়ী আছে, তেওঁলোকৰ গ্ৰেচুইটি সম্পৰ্কে অলপ জানি থওক আপোনালোকে। 1 নম্বৰ, এমপ্লয়িজ মাষ্ট হেভ এটলিষ্ট 5 years অফ ছাৰ্ভিচ টু আৰ্ণ গ্ৰেচুইটি। গ্ৰেচুইটিটো পাব লগা হ'লে চৰকাৰী চাকৰিয়ালজনে, যিজন ব্যক্তিয়ে চাকৰি কৰিছে, তেওঁ এটলিষ্ট 5 বছৰ হ'ব লাগিব, যিটো কথা মই ইয়াৰ আগতে উল্লেখ কৰিলোঁ। এইটো ষ্টেট গভৰ্ণমেণ্টৰ, অসমৰ ষ্টেট গভৰ্ণমেণ্টৰ যিবিলাক এমপ্লয়ী আছে, তেওঁলোকৰ ক্ষেত্ৰতো এপ্লিকেবল হয়, প্ৰযোজ্য হয়। 2 নম্বৰটো হৈছে এমপ্লয়িজ হু ৰিজাইন ফৰ ৰিজনছ আদাৰ দেন টেকিং আপ another gov job forfeit their gratuity.
যদি চৰকাৰী চাকৰিজনে ৰিজাইন দিছে কাৰণটো তেওঁ বেলেগ এটা গভৰ্ণমেণ্ট জবলৈ যাব বিচাৰিছে সেইকাৰণে ৰিজাইন দিছে তেনেকুৱা ধৰণৰ ক্ষেত্ৰত তেওঁৰ যিটো গ্ৰেচুইটি আছে সেইটো কিন্তু ফৰফিট হৈ যাব, জব্দ হৈ যাব, নাপাব। ইয়াৰ পিছত হৈছে এমপ্লয়িজ কেন ৰিটায়াৰ আফটাৰ ৰিচিং দি এজ অফ 50 or completing 20 years of service, whichever is earlier. অর্থাৎ employees can retire after reaching the age of 50. 50 পিছত যদি রিটায়ার হয় or completing 20 years of service যদি কমপ্লিট হয়, whichever is earlier যেটো আগতে হ'ব তেনেকুৱা ক্ষেত্ৰত গ্ৰেচুইটিটো প্ৰযোজ্য হ'ব। Employees who retire after 20 years can extend their qualifying period by up to 5 years for pensionary benefits. এটো বৰ গুৰুত্বপূৰ্ণ কথা। Employees who retire after 20 years, যিসকল চৰকাৰী চাকৰি ৰিটায়াৰ হৈছে 20 বছৰ পিছত, can extend their qualifying period. তেওঁলোকৰ qualifying periodটো বৃদ্ধি কৰি ল'ব পাৰে, extend কৰিব পাৰে by up to 5 years, 5 বছৰলৈকে for pensionary benefitৰ কাৰণে। মনত ৰাখিব। শেষৰটো হ'ল, ইয়াৰ পিছৰটো হৈছে employees with less than 10 years of qualifying service are entitled to service gratuity instead of a pension. মনত ৰাখিব। Employees with less than 10 years of qualifying service, যিসকল চৰকাৰী চাকৰিয়ালে less than 10 years of qualifying serviceৰ যিটো qualifying service 10 years তাকে যদি কম হয় তেতিয়া they are entitled to service gratuity পাব instead of pension. পেঞ্চনৰ পৰিৱৰ্তে তেওঁলোকে service gratuity পাব। আকৌ এবাৰ মই কৈ দিছো, employees with less than 10 years of qualifying service, মন কৰিব, employees with less than 10 years of qualifying service, 10 বছৰতকৈ কম qualifying service যাৰ, they are entitled to service gratuity পাব instead of a pension. পেঞ্চনৰ পৰিৱৰ্তে service gratuity পাব। শেষৰটো, the service gratuity is a one-time lump sum payment that is paid in addition to the retirement gratuity. অৰ্থাৎ যিটো সার্ভিস গ্যাচুইটি পাব সেইটো হৈছে ওয়ান টাইম লাম্প সাম পেমেন্ট এটা। সার্ভিস গ্যাচুইটি যেটো পাব সেইটো হৈছে ওয়ান টাইম লাম্প সাম পেমেন্ট এটা যেটো দিয়া হয় ইন এডিশন টু দি ৰিটায়াৰমেন্ট গ্যাচুইটি। মনত ৰাখিব। গতিকে এই আলোচনাৰ পৰা দেখা গ'ল কেতবোৰ কি পইণ্টছ আছে গ্ৰেচুইটি ফৰ গভৰ্ণমেণ্ট এমপ্লয়িজ যেটো আপোনালোকে জনাটো উচিত আৰু কেতবোৰে জানে সেইখিনি মই আলোকপাত কৰিলোঁ। লগতে গ্ৰেচুইটি ৰিলেটেড ইনফৰমেশ্যন দিলোঁ ফৰ ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ ইন আছাম, সেইখিনিও মই আলোকপাত কৰিলোঁ। আৰু এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকৰ কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছোঁ। আজি মোৰ আলোচনা ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডটিত আৰু এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত পুনৰ উপস্থিত হ'ম। আজি মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আলোচনা সামৰি বিদায় মাগিছোঁ। নমস্কাৰ।